নমস্কার, আন্তরিক স্বাগতম জানাইছো আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মার্ট ইন আসামলৈ। ডাইরেক্টরেট অব ইকোনমিক্স এন্ড স্ট্যাটিস্টিক ডিপার্টমেন্টৰ ফালৰ পৰা আহিছে অফিচিয়েল এডভাৰ্টাইজমেন্ট, যত 133টাকৈ পদ খালী হৈছে আৰু এই পদসমূহত মেট্ৰিক পাছৰ পৰা আৰম্ভ কৰি গ্ৰেজুৱেশ্যনলৈকে সকলোৱে এপ্লাই কৰিব পাৰিব। গতিকে ভিডিঅ'টো সকলোৱে চাই থাকিব সবিশেষ জানিবৰ বাবে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ, যদিহে আপোনালোকে আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি সো এইখন হৈছে আপোনালোকৰ সন্মুখত অফিচিয়েল এডভাৰ্টাইজমেণ্ট। এই এডভাৰ্টাইজমেণ্টখন পাব্লিছ কৰা হৈছে ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড এছামৰ ফালৰ পৰা 24 ছেপ্টেম্বৰ তাৰিখে। পদসমূহ এনেদৰে ভগাই দিয়া আছে। সাব ইন্সপেক্টৰ ষ্টেটিষ্টিকৰ কাৰণে 35টা পোষ্ট আছে। জুনিয়ৰ আৰ্টিষ্ট কাম ড্ৰাফ্টছমেনৰ কাৰণে 1টা পোষ্ট আছে। জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ লেভেলৰ কাৰণে 12টা পোষ্ট আছে। প্ৰাইমাৰী ইনভেষ্টিগেটৰৰ কাৰণে 30টা পোষ্ট আছে। ফিল্ড এছিষ্টেণ্টৰ কাৰণে 55টা পোষ্ট আছে। নেক্সট, ইয়াত পোষ্ট অনুযায়ী পেস্কেলটো দিয়া আছে, আপোনালোকে এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি চাই ল'ব। এডভাৰ্টাইজমেণ্ট ডাউনলোডৰ লিংক আমাৰ এই ভিডিঅ'টোৰ তলত ডিস্ক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব। নেক্সট, ইয়াত পেস্কেলটো দিয়া আছে, লগতে ইয়াত কেটেগৰি ৱাইজ পদসমূহ ভগাই দিয়া আছে। আপোনালোকে এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি নিজে চাই ল'ব। এডভাৰ্টাইজমেণ্ট ডাউনলোডৰ লিংক আমাৰ এই ভিডিঅ'টোৰ তলত ডিস্ক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব। নেক্সট, ইয়াত ইলিজিবিলিটি ক্ৰাইটেৰিয়া দিয়া আছে, মাষ্ট বি অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব আৰু এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট থাকিব লাগিব। বয়স হ'ব লাগিব আপোনালোকৰ 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত আৰু ৰিলেক্সেশ্যন পাব কেটেগৰি ৱাইজ এছ চি এছ টি পি এছ টি এইচ এ 5 বছৰ, অ' বি চি এম অ' বি চি 3 বছৰ, এক্স ছাৰ্ভিচমেনে 2 বছৰ, পি ডব্লিউ ডি কেণ্ডিডেটসকলে 10 বছৰ ৰিলেক্সেশ্যন পাব। নেক্সট, এডুকেশ্যনেল কোৱালিফিকেশ্যন দিয়া আছে, ছাব ইন্সপেক্টৰ অফ ষ্টেটিষ্টিকৰ কাৰণে গ্ৰেজুৱেশ্যন পাছ কৰিব লাগিব আৰ্টছ ছায়েন্স কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা, কিন্তু মেথমেটিক্স ষ্টেটিষ্টিক ইকনমিক্স যিকোনো ইয়াৰে এটা ছাবজেক্ট হিচাপে আপোনালোকৰ গ্ৰেজুৱেশ্যনত থাকিব লাগিব। লগতে আপোনালোকৰ 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। নেক্সট, জুনিয়ৰ এছিষ্টেণ্ট কাম ড্ৰাফ্টছমেনৰ কাৰণে আপোনালোকে এইচ এছ পাছ কৰিব লাগিব আৰু কম্পিউটাৰ গ্ৰাফিক্সত আপোনালোকৰ নলেজ থাকিব লাগিব। নেক্সট, জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰৰ কাৰণে আপোনালোকৰ যিকোনো ষ্ট্ৰীমৰ পৰা গ্ৰেজুৱেশ্যন কৰালে এপ্লাই কৰিব পাৰিব আৰ্টছ ছায়েন্স কমাৰ্চ, লগত আপোনালোকৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব আৰু ইয়াত কিছুমান আদাৰ নলেজ বিচাৰিছে আপোনালোকে চাই ল'ব এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি। নেক্সট, 4 নম্বৰতে আছে প্ৰাইমেৰী ইনভেষ্টিগেটৰৰ কাৰণে আপোনালোকে 10+2 মানে এইচ এছ পাছ কৰিলে এপ্লাই কৰিব পাৰিব। লগত আপোনালোকৰ 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা লাগিব আৰু ইয়াত আপোনালোকে এম এছ উইণ্ডোজ লিনাক্স আদি জানিব লাগিব, আপোনালোকে চাই ল'ব। নেক্সট, আপোনালোকে ফিল্ড এছিষ্টেণ্টৰ কাৰণে মিনিমাম এইচ এছ পাছ কৰিলে এপ্লাই কৰিব পাৰিব। এইটা পদৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলৈ হ'লে অনলাইনৰ জৰিয়তে এপ্লাই কৰিব লাগিব। অনলাইন কৰিবলৈ হ'লে আপোনালোকে আছাম পুলিচৰ অফিচিয়েল ৱেবছাইট www.slprbassam.in এই ৱেবছাইটটো ভিজিট কৰিব লাগিব আৰু এপ্লাই ষ্টাৰ্ট হ'ব 25 ছেপ্টেম্বৰৰ পৰা আৰু লাষ্ট ডেট হৈছে 15 অক্টোবৰ। অৰ্থাৎ আপোনালোকে 25 ছেপ্টেম্বৰৰ পৰা 15 অক্টোবৰৰ ভিতৰত slprbassam.in এই ৱেবছাইটটো ভিজিট কৰি এপ্লাই কৰিব লাগিব। পিছৰ পৰ্যায়ত আমি ছিলেকশ্যন প্ৰচেছ আৰু ছিলেবাছ সম্পৰ্কীয় ভিডিঅ' এটা বনাম। গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। ধন্যবাদ।